যি ব্লগ চলে আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আহিছিলোঁ গুৱাহাটীলৈ, কাম এটা আছিলে, গতিকে তাৰপৰা গুৱাহাটীলৈ আহিছিলোঁ। আৰু আহি পেলাই যিহেতু কামটো ভাবিছোঁ অলপ কি কৰোঁ, যিহেতু 4টা বজাত ট্ৰেইন আছে, গতিকে ভাবিলোঁ অকণমান দীঘলী পুখুৰী পাওঁতে দীঘলী পুখুৰীত অকণ সোমালোঁ বা অলপ ব'টিং কৰিম বুলি ভাবিছোঁ। গতিকে চাই দেখিছোঁ, আপোনালোককো দেখাম কিমান প্ৰাইচ লয়। আৰু আপোনালোকে যি বহুতে চাগে জানেই কিমান লয় আহি থাকে, গতিকে মই আজি ফাৰ্ষ্ট আহিছিলোঁ, গতিকে অকণমান ব'টিং কৰিম। গতিকে আপোনালোককো চাব কিমান কি কয়। আৰু অকণ পাৰ্কখন দেখা আছে, সুমন আহিছে, আৰু এয়া সৰু ছোৱালী খেলিব পৰা পাৰ্ক, গতিকে চাই থাকিব। ইয়াত আপোনালোকে সোমাই আহিয়ে এইফালে আপোনালোকে সৰু সৰু ল'ৰা ছোৱালী বা এনেকৈ খেলিব কৰিব পাৰিব। আৰু এইফালে গৈ আপোনালোকে এই তাত টিকট কাউণ্টাৰ আছে ব'টিং কৰিবলৈ, তাত আপোনালোকে ব'টিং কৰিব পাৰিব। গতিকে চাই থাকিব, মই আপোনালোকক দেখাই গৈ থাকিম ব'টিং কৰিমগৈ। ঠিক আছে, আমি টিকেট কাটি ললো বুটিঙৰ কাৰণে, পাৰ পাৰ্চন 30 টকাকৈ লৈছে। এতিয়া আমি এইফালে যাম বুটিং কৰিমগে। আৰু 30 মিনিট চলাব দিছে, গতিকে 30 মিনিট দুইটাই মিলি চলাম, তাৰপিছত আপোনালোকক দেখাই দেখিম, চাই ল'ব। গতিকে চাই থাকিবচোন, দেখাই দেখিম আপোনালোকক। ঠিক আছে, এতিয়া লাইফ জেকেট পিন্ধি ল'লোঁ, সুমনে পিন্ধি আছে, এতিয়া আমি এইখন নাৱত যাম, জেগাত উঠি আছে, গতিকে চাই থাকিব, আপোনালোককো দেখাই থাকিম। লাইফ জেকেট পিন্ধি ল'লোঁ, এয়া সুমনে, মই নাও চলাই আছোঁ, আমি দুইটা নাওঁ, আৰু বেলেগ কোনো নাই কি, এইফালে এয়া হেণ্ডেল ধৰি দুইটা ভয় লাগিছে, আজি প্ৰথম পানীৰ মাজত দুইটা চলাব নাজানো, দুইটাকে অকলে এৰি দিলে। আৰু বেলেগ মানুহ আহি আছে, নাজানো যি হয় গৈ থাকোঁ বোলো, কেনেকৈ চিধা বেকা কৰে তাকো নাজানো ৰে। পাইছোঁ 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 পাইছোঁ, পেডাল মাৰ পেডাল মাৰ পেডাল মাৰ, পুৰা পেডাল মাৰি আছোঁ, ভৰি বিষাই গৈছেগৈ, পেডাল মাৰিবলগীয়া হৈছে, চাওক পানী মত এনেকুৱা বান্ধিছিলে হা, তাত আৰু নাৱৰীয়াই নিজে চলাই গৈ থাকে, এই তোমাৰ পৰা টাৰ্ণিং লৈ ল'মগৈ দেই, এইটোৰ পৰা এনেকৈ ঘূৰাই দিম একদম, পুৰা মাৰ পুৰা মাৰ, এয়া সুমনে পুৰা পেডেল মাৰি আছে, মাৰ জোৰ দে, এইফালে এৰিলে এইফালে যায়, আমি চিধাই যাম, ভৰি একদম বিষাই গৈছেগে, বহুতখিনি আহিলো চাকু তাৰ পৰা, বাপৰে, পানীৰ মাজত আমি দুটাও কোনো নাই কিয়া, ৰ মই হেৰি মাৰিব লাগিব এতিয়া, এয়া মই ড্ৰাইভাৰ, এইফালে এয়া গিয়াৰ লিভাৰ, ঘূৰাই লওঁ মালটো, কেনেকুৱা টাৰ্ণিং লৈছো, গাড়ী চিধা হৈ গ'ল, অলপ ৰেষ্ট লৈ লওঁ, আহিছোঁ, ক'লে গ'ল, এই তাৰ পৰা আহিছোঁ,
তাৰ পৰা একদম এটো মোৰ পাই গলো হৈ চাও গাইস এয়া চলাই আছো 30 মিনিট লাগে যেতু চলাব লাগে এতিয়া বাৰ 15 মিনিট মান হৈছে একদম পুৰা পেডেল মাইমে বই বিকাই গছে অলপ ৰকিউ ললো মাজতে গেপ ললো রেস্ট করলো বই কিটা আৰু আপোনালোক আহিও পাই আছো যেতু সকলে জানে দিগলি পুখুৰী পাৰত দিগলি পুখুৰী নেগে বোটিং কৰিব পাৰে নি আহিছিল এৰিয়া মই এনে আছিল বোটিং কৰিব পাৰিব আপোনালোক পারমিশন 30 টকা এডাল্ট গতিকে আপোনালোক আহিব নে কৰিব পাৰিব চাও অলপ ৰখি দিছো মাজতে নাও নিজে গৈ আছে কথা হাত নাও নিজে গৈ আছে এটা ভাগ লাগি গলগে একদম পুরা পকাই আছে একদম গাইস এতিয়া আমি বোটিং করে আহিলো এতিয়া ঘরে যাওগে মানে ট্রেনত যাব লাগিব ন গতিকে যাওগে আপনার দেখাই গেল গতিকে চালে আপনার আহিব গতিকে এটা বলক